75 বছর বয়সতো দুরন্ত তরুণ এইগৰাকী ওজাপালি শিল্পী গণেশ তালুকদাৰ জীৱনৰ 50টা বসন্ত খুঁটিতাল বজাই এখন সাধাৰণ চাইকেলেৰে বিভিন্ন অনুষ্ঠানত তেওঁৰ লগতে সংগীতবৃন্দই পৰিৱেশন কৰি আহিছে ওজাপালি জীৱনৰ বহু ঘাট প্ৰতিঘাত তেওঁচি অসমৰ লোককৃষ্টি ওজাপালি ধৰি ৰখাৰ প্ৰতি এইগৰাকী শিল্পী অসমৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যতো অসমৰ লোককৃষ্টি ওজাপালি পৰিৱেশন কৰিছে গণেশ তালুকদাৰে নলবাৰী জিলাৰ টিহুৰ নিজ নমাতিৰ ওজাপালি শিল্পী গণেশ তালুকদাৰ আজি আৰ্থিকভাৱে যথেষ্ট দুৰ্বল কেৱল এই বৃত্তিৰে পৰিয়াল পোহপাল দিয়াটো বৰ কষ্টকৰ সামান্য মাননীৰে পৰিয়াল চলোৱা ওজাপালি শিল্পী গণেশ তালুকদাৰে বাৰম্বাৰ শিল্পী পেঞ্চনৰ আবেদন জনাই আহিছে যদিও আজিলৈ লাভ নকৰিলে শিল্পী পেঞ্চন তাকে লৈ দুখ প্ৰকাশ কৰিছে ওজাপালি শিল্পীগৰাকীয়ে পৰিয়ালটো চলি আছো কাৰণ জনাইছিলো এবাৰ নহয় তিনিবাৰমান জনাইছোঁ এই যোৱাবেলিও আমি আহ্বান কৰিছোঁ কিন্তু তেখেতসকলে আমাক মূৰ দিগি নাচালে এতিয়া চৰকাৰলৈ কি আহ্বান থাকিব আমি আকৌ এইবাৰ কৰিম পেঞ্চনৰ কাৰণে এটা আমি যোজা কৰিম যদি আমাক দেই আমাৰ পৰিয়ালটো চলোঁ এটা সুদীৰ্ঘ সময় আপুনি ওজাপালিৰ সৈতে জড়িত হৈ আছে কি আগৰ কিবা স্মৃতি ৰোমন্থন কৰিব নেকি আগৰ স্মৃতি বহুত পাহৰি গৈছোঁ নহয় এতিয়া বৰ্তমান 75 বছৰ পাহৰি গৈছোঁ কিমান যে কি কৰিছোঁ অসমত ক'ত অনুষ্ঠান কৰিব অসমৰ বাহিৰত আমি দিল্লী হাৰিয়ানা উত্তৰ প্ৰদেশ লক্ষ্ণৌ আমি এনেকৈ কৰি আহিছোঁ যোৱাবেলিও কৰি আহিছোঁ আমি আমাৰ সীমান্ত শেখৰে লৈ গৈছিলোঁ